কাউন্সিল আজি কার্বি আংলং অটোনোমাস কাউন্সিলে অটোনোমির কথা পাতিছে ডিস্ট্রিক্ট কাউন্সিল কি আমি অটোনোমিটো জানিব লাগিব অটোনোমি কার পৰা দিছে স্টেট গভর্নমেন্টৰ পৰা আৰু যিটো কনস্টিটিউশন প্ৰভিজন আছে তাৰ মতে ডাইৰেক্টলি তাত কৈছে যে গভর্নৰক দিব লাগে এতিয়া ৰুলস বনাইছে যে ডিস্ট্রিক্ট ম্যাজিষ্ট্ৰেট থ্রু দি গভর্নৰক দিব লাগে মোৰ মতে ডিস্ট্রিক্ট ম্যাজিষ্ট্ৰেটৰ থ্রু দি যাব নালাগে গভর্নৰক দিব লাগে গভর্নৰে কেবিনেট মিনিষ্টাৰক কনসাল্ট কৰিব তাৰপিছত তেওঁ নিজৰ মতে যিটো ভাল ভাবে সেইটো কৰিব যে যদি গভর্নৰে সেইটো নকৰে আপুনি এটা কথা কৈছে যে প্ৰেছিডেণ্টলৈ পঠাব পাৰে নহয় সেইটো এটা বেলেগ কথা ধৰক কনষ্টিটিউশ্যনেল স্কিম আছে কিছুমান ছাবজেক্ট ষ্টেট ছাবজেক্ট থাকে সেইবোৰ থাকিলে গভর্নৰে নিজে কৰিব কিছুমান আছে কনকাৰেণ্ট ছাবজেক্ট ফৰ এক্সাম্পল ফৰেষ্ট ছ'চিয়েল কাষ্টম এইবোৰ কনকাৰেণ্ট ছাবজেক্ট সেইটো হ'লে প্ৰেছিডেণ্টক পঠাব লাগে সেইটো হ'ল কনষ্টিটিউশ্যনৰ প্ৰভিজন এতিয়া যদি সেইটো কৰা নাই সেইটো মই কাউন্সিলক কৈছোঁ যে আপোনালোকে চিন্তা বছৰি কৰি পেলাই কিটো ল কোনটো ছাবজেক্টত আছে সেই হিচাপে কৰিব লাগে ছাবজেক্টটোক আপুনি গভর্নৰক লিখিব লাগে যে আপুনি কনচেণ্ট দিয়ক যদি প্ৰেচিডেণ্টৰ কনচেণ্ট লাগে তেতিয়াহ'লে ক'ব লাগে যে প্ৰেচিডেণ্টক আপুনি লিখি দিয়ক আৰু প্ৰেচিডেণ্টে যিটো কৰিছোঁ প্ৰেচিডেণ্ট মানে চেণ্ট্ৰেল গভৰ্ণমেণ্টে যিটো কৰিব সেইটো হ'ব অটোনমাছ কাউন্সিল অসমৰ যি ছাৰ তিনিখন অটোনমাছ কাউন্সিল আছে কেনেকুৱা ক্ষমতা দিছে বুলি আপুনি ভাবে কিমান ক্ষমতা এই ক্ষমতাখিনিৰ জৰিয়তে যথেষ্ট ক্ষমতা দিছে ৰেগুলেট কৰিবৰ কাৰণে যিবোৰ ডে টু ডে ছাবজেক্ট লাগে যথেষ্ট ক্ষমতা দিছে সেই ক্ষমতাবোৰ অলপমান বটলনেক আছে মানে মাজে মাজে ক'ৰবাত গোটেইটো পানীটো মই এক্সাম্পল দিছিলোঁ পানী আছে পানী খাব পৰা নাই আপুনি বন্ধ কৰি দিছে মাজতে সেই ৰাস্তাটো আপুনি মুকলি কৰি দিব কোনে বন্ধ কৰিছে সেইটো সেইটো ৰুলছত আছে সেই ৰুলছখিনি চেলেঞ্জ কৰিব লাগিব এতিয়ালৈকে আমি ভাবি আছিলোঁ যে সেইটোৱে ৰাইট প্ৰভিজন অফ ল বাট মোৰ মতে সেইটো ৰাইট প্ৰভিজন নহয় সেইটো ডাইৰেক্টলি গভৰ্ণৰ ক'ব লাগে গভৰ্ণে যদি নকৰে তেতিয়াহ'লে কোৰ্টত যাব লাগিব কোৰ্টে তেতিয়া যি ডিচাইড কৰে সেইটো আমি মান্য হ'ব আপুনি যিমান দূৰ গম পাইছে যে অটোনমাছ কাউন্সিলখনত বিশেষকৈ তিনিখন অসমৰ তিনিখন যি দিছে অধিক ক্ষমতা দিছে যথেষ্ট ক্ষমতা আছে মোৰ মতে ক্ষমতা যথেষ্ট আছে সেইটোক ৰাইটলি এক্সাৰচাইজ কৰি পেলাই যদি ক'ৰবাত প্ৰব্লেম হয় ষ্টেট গভৰ্ণমেণ্টে যদি কোঅপাৰেট নকৰে সেইটো কাৰণে আপোনালোকে যেনে কোৰ্টত যাব লাগিব কিছুমান কৈছে যে বহুত বছৰৰ পৰা ষ্টেট গভৰ্ণমেণ্টে তাৰ পৰা পৰি আছে সেইটো কাৰণে আপুনি কোৰ্টত যাব লাগিব যদি একো নকৰে তেনে কোৰ্টত যাব ফাইনেন্সৰ ক্ষেত্ৰত কি কৈছে তাত অটোনমাছ কাউন্সিলত ফাইনেন্সৰ সৈতে এতিয়া প্ৰেজেণ্ট আমাৰ এমেণ্ডমেণ্টটো পেণ্ডিং আছে গভৰ্ণমেণ্টৰ ওপৰত বা চেণ্ট্ৰেল পাৰ্লিয়ামেণ্টৰ ওচৰত মই সেইটো কাৰণে কৈছোঁ যে আপোনালোকে অলপমান আই লট চে চিয়ৰ বাখৰ আপোনালোকে অলপমান এক্সট্ৰিমলি কৈ পেলাই এক্সট্ৰিম নহয় আপুনি জোৰচে ক'ব লাগে যে এতিয়া পাৰ্লিয়ামেণ্টে বিল এটা দিছে এতিয়া পাৰ্লিয়ামেণ্টত ডিছকাছ হ'ব লাগে আপোনাৰ যিটো এম যিবোৰ এম পি আছে তেওঁলোকক কওক যে পাৰ্লিয়ামেণ্টে ডিছকাছ কৰি পেলাই সেইটো কৰিব লাগে যেতিয়া যেতিয়ালৈকে ফাইনেন্সিয়েল অট'নমি নাহে আপুনি একো কৰিব নোৱাৰে আপোনাৰ তাত পাৱাৰ থাকিলেও যেতিয়ালৈকে ফাইনেন্সিয়েল অট'নমি নাহে ফাইনেন্সিয়েল অট'নমি আহিব চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফাণ্ডবোৰ আপুনি ডাইৰেক্ট আহিব লাগে সেইটো থেংক ইউ